বৰষুণ গধুৰ টোপালবোৰৰ তীব্ৰ পৰশ মৰহা ফুলত জীৱনৰ হাবিয়াস এটা প্ৰচণ্ড গৰ্জন আলোকিত জগত তাৰ মাজত তাইৰ ভুৱন ভুলোৱা হাঁহি স্মৃতি বিজড়িত থকা এক নৱ প্ৰেমৰ জাগৰণ হৃদয়ৰ এক চিনাকি অনুভূতি মনৰ এই সূক্ষ্ম প্ৰসন্নতাই যেন ভয়ৰ কাৰণ নোপোৱাৰ ভয় নে হেৰুৱাৰ ভয় কেতিয়াও মচিব নোৱাৰা এটা অস্পষ্ট দাগ অন্ধকাৰ বৰষুণৰ টোপালত মৰহা ফুলৰ পুনৰ্জীৱন কল্পনা হৈ দেখা দিয়া হাঁহিটো এতিয়া অস্তিত্বৰ অচিনা গৰ্ভত পাৰ হোৱা সময়ে দি গ'ল এক চিৰস্থায়ী আৱেগ বিচ্ছিন্ন হৃদয় এতিয়া সংগীহাৰা বৰষুণৰ কণাত মিলি গ'ল অশ্ৰুৰ কণা খহি গ'ল জগত ঢলি পৰিল এজন বিৰল প্ৰেমিক নদী বৈ গ'ল আৰু উটুৱাই নিলে কিছুমান ঋণাত্মক ধাৰণা সময় সলনি হ'ল কবিতাও আধুনিক হ'ল দাড়ি চুলিৰ ৰঙো কিছু সলনি হ'ল কেৱল অপৰিৱৰ্তিত হৈ ৰ'ল সেই বৰষুণ জাক যি আজিও দিয়ে এক অচিনা আনন্দ আৰু বিষাদ সেই ভুৱন ভুলোৱা হাঁহিৰ সন্ধানত নিজকে কওঁ মোৰ সেই চিৰ বাস্তৱ সংগীগৰাকী এতিয়া দূৰ দিগন্তৰ আলহী